हेलो नमस्ते राइज एंड वेलकम बैक टू माय यूट्यूब चैनल पुनराय मोर चैनल आपनालोक सकलोके स्वागतम जनाइछु तो आज कोनो मैं ब्लॉग भिडिओ লৈ অহা নাই आपनालोকৰ ट्रेवल ब्लॉग बा कोनो এনেকুৱা ঘুৰিব যোৱা নাই কোনো ঠাইত কিন্তু মানে মই আহিছো মোৰ জেঠিহঁতৰ ঘৰত তো আজি এটা বহুত ডাঙৰ ঘটনা হৈছে ইউটিউবৰ মানে কি হত আৰু মানে ওয়ার্ল্ডত ক'ব গলে তো বহুত এটা ডাঙৰ ঘটনা হৈছে তাৰে ওপৰত মই ভিডিও এটা आपनालोকৰ ওচৰত লৈ আহিছো মানে ভাবিলো आपनालोকৰ ওচৰত কথাটো শেয়াৰ কৰাটো ভাল যেহেতু आपनालोকেও বহুতে মানে তেনেকে ভিডিও কৰি আছে বা ইউটিউব চেনেল আছে সকলোৰে মানে প্ৰায় আজিকালি সকলোৰে থাকে তো মই ভাবিলো আপোনালোকৰ কাৰণে ইনফৰমেশন টাইপৰ মানে এইটো ভিডিওটো আপোনালোকৰ ওচৰত লৈ আহিছো তো আজি এটা কিবা এটা মানে প্ৰবলেম হৈ আছে বহুত ডাঙৰ মানে ইউটিউবত কিবা কেজুৱেল চেনেল ইউজাৰ বুলি এটা মানে চেনেল আছে ইউটিউবত তো সেই চেনেলটো মানে কি হৈ আছে মানে সকলোৰে মানে চেনেল বিলা হেক কৰাৰ দৰে কৰি আছে মানে যেনেকৈ আমাৰ হোম পেজত মানে সাপোজ মোৰ ভিডিও কিৰণ অফিচিয়েল হোম পেজত যেনেকৈ মানে ভিডিও মোৰ আহিব লাগে কিন্তু মোৰ নাহে মানে বেলেগৰ মানে যোনটো চেনেল আছে সেই তিনিটা ভিডিও আছে অনলি সেই তিনিটা ভিডিও লাই আছে আৰু এইটো চেনেল মানে প্ৰবলেম সকলে বহুতে ফেস কৰি আছে মই ভাবিলো আপোনালোকৰ ওচৰত এই ইনফৰমেশনটো দিয়াটো ভাল কাৰণ আপোনালোকেও বহুতে হয়তো ইয়াতে ইউটিউব কৰে তো আপোনালোকৰ চেনেল বিলাক যাতে ভালকে থাকক সুৰক্ষিত থাকক তাৰ বাবে মই এটা ভিডিও আপোনালোকৰ ওচৰত লৈ আহিছো দেখাও মোৰ ভন্টিৰ মানে ফাৰ্স্ট টাইম মানে মই দেখিলো ইয়াতে থাকতে মোৰ ভন্টিৰ মানে তেনেকুৱা প্ৰবলেমটো হল দে এটা মোৰ ভন্টি আছে ওচৰত তাৰ প্ৰবলেম হৈছে তো দেখাই দে প্ৰবলেমটা তার চ্যানেল আছে এটা মানে শর্ট চ্যানেল আছে ইউটিউবত এই শর্ট করে তাই শর্ট ভিডিও বনায় ডিজনি এডিট বুলি এই ডিজনি এডিট চ্যানেলত মানে প্রবলেমটো এইটো দেখাই আছে ডিজনি এডিটত তো এই ডিজনি এডিটত চাওক এইবিলাক কাৰ ভিডিও আহি গৈছে স্নোবোর্ডিং এইটো চ্যানেলৰ নামটো চাওক এইটো কেজুৱেল চেনেল ইউজাৰ বুলি আছে আচ্ছা তাই চ্যানেলটো হৈছে এইটো আগতে মানে হোম মাৰিলে এইবিলাক ভিডিও ওলাই আহিব লাগে যেনেকৈ আমাৰো আহে তো তাইৰ এইবিলাক হোম মাৰিলে এইবিলাক নোলায় এতিয়া মানে বেলেগৰ ভিডিও ওলায় তাইতো অনলি কাৰ্টুনৰ বা এনিমেশ্যনৰ ভিডিঅ'বিলাক বনায় ডিজনিৰ ৰিলেটেড ডিজনিৰ যিবিলাক কাৰ্টুন আছে কিবিলাক চব ফিল্মবিলাক এনিমেশ্যন ফিল্মৰ কিবা ভিডিঅ'বিলাক এইবিলাক শ্বৰ্টছ বনায় তাই তো তাইৰ এতিয়া আহিব লাগে সেইবিলাক তাইৰ ভিডিঅ' কিন্তু আহে বেলেগৰ ভিডিঅ' চাওক এইটো কি আচৰিত ধৰণৰ এটা মানে কি হৈ আছে প্ৰব্লেম আৰু এইটো মানে অনলি তাইৰে নহয় বহুতৰে না তো কিমানৰ পাইছা সাবস্ক্রাইবারসৰ 4টা মান পাইছো 4টা মান তো বহুতৰে দেখিলো আৰু খালি 4টাৰে নহয় যেতিয়া ইউটিউবত সার্চ কৰি চাওতে কিন্তু বহুত কেইজনৰ দেখা পাইছো তো তাই চাওক এইটো চেনেলটো হলাচোন আৰু এইটো চেনেলটো হয় আপোনালোকে চাব পাৰে এইটো চাওক 5018 না সাবস্ক্রাইবার 3টা ভিডিও নো ভিউজ বুলি আছে চাওক এটা গোটেইকেইটাতে নো ভিউজ নেকি নো ভিউজ নহয় তাৰ প্লে কৰিলে আছে প্লে কৰিলে দেখা পায় আচ্ছা আচৰিত টাইপৰ হেক টাইপ এইটো হেকাৰ টাইপ তো এইটো হেকাৰ টাইপ এটা চলি আছে তো এইটো চেনেলত কি কৰে বা চাওক আপোনালোকে চেনেলটো যেতিয়া টাচ কৰিলো মানে ভিডিওটো ক্লিক কৰোতে চাওক 126k ভিউ হৈ গল আৰু এইটো বস্তুটো 5019 আছে 5.19 সাবস্ক্রাইবার আছে এটো মই যেতিয়া দেখিছিলো তেতিয়া 12টা মানত দিনত দেখোতে প্ৰবলেমটো না 12টা মান হৈছিল না দুটা মানত আচ্ছা দুটা মান বজাত যেতিয়া দেখিলো প্ৰবলেমটো তেতিয়া অনলি তাৰ আছিল ইয়াত সাবস্ক্রাইবার আছিল 1.9 এতিয়া চাওক 5.19 হৈ গৈছে তো কি আচৰিত ধৰণৰ এটা প্ৰবলেম মানে চলি আছে তো আপোনালোকৰ মানে চেনেল বিলাক ভাল কৰি যাতে ৰাখে মানে চাব আৰু তো এইটো সাপোজ এইটো ভিডিও মই ভাবো ইয়াক মানে কেতিয়াও সাবস্ক্রাইব নকৰিব বা এই চেনেলত কেতিয়াও ভিজিট নকৰাটোৱে ভাল কিন্তু এইটো ইউটিউবত বহুত ভিডিও বনাই আছে এতিয়াও অলৰেডি ভিডিও ইয়াতে কমসে কম 20-30টা ভিডিও এতিয়া আপলোড হৈ গল তো ময়ো ভাবিলো আপোনালোকৰ ওচৰত শেয়াৰ কৰো যেহেতু এইবিলাক হিন্দীত বেছি আছে ভিডিও এতিয়া হিন্দী ভাষীবিলাক মানে বেছি ফেস কৰি আছে ইউটিউবাৰখিনিয়ে তো এইটো আজিৰে প্ৰবলেম কিন্তু এইটো কাৰণ কোনো এটা মানে এদিন আগৰৰ ভিডিও এটাত নাই খালি আজিৰ পৰাই পাই আছো এইটো প্ৰবলেমটো তো ময়ো ভাবিলো আপোনালোকৰ ওচৰত এই ভিডিওটো শেয়াৰ কৰো তো বন্ধু বান্ধৱী অকল চাব পাৰে আপোনালোকে এইটো যোনটো প্ৰবলেম চলি আছে মানে এইটো ভিডিও মই ইয়াত চাওক কেজুৱেল চেনেল ইউজাৰ বুলি ইয়াত সাৰ্চ কৰিম আপোনালোকে চাব পাৰে ভিডিওত সাৰ্চ কৰিম সব কিমান ভিডিও মানে ইয়াতে আহিছে সব আজিৰ হয় এইবিলাক সব ভিডিওবিলাক আজিৰ হয় তো এইবিলাক ফ্ৰেশ ভিডিও জাস্ট বেছি টাইম হোৱা নাই 1 ঘণ্টা 1.5 ঘণ্টা 2 ঘণ্টা বেছি হোৱা নাই মানে সব আজিৰ হয় ফ্ৰেশ তো এইটো প্ৰবলেমটো আজিৰ পৰাই চলি আছে ইউটিউবত তো এইটো এটা মানে গম্ভীৰ সমস্যা হ'ব পাৰে আপোনালোকৰ চেনেলৰ কাৰণে তো মই মানে কি কৰিছো ভন্টিৰ মোৰ চেনেলটো সাবস্ক্রাইব কৰা আছিল তাই সাবস্ক্রিপশনত গৈ কেনে মানে বহুতৰে মানে তেনেকে হেক হৈ আছে তাৰ কাৰণে মই ভাবিলো মোৰ চেনেলটো তাই গম পায়ে মানে তাৰ যেতিয়া হেক হোৱাৰ দৰে হল হেক নহয় আসলতে একদম কমপ্লিটলি হেক হোৱা নাই কিন্তু ক'ব পাৰি হেক হৈছে মানে তাইৰ যোনটো হোম পেজ থাকে ইউটিউব চেনেলৰ হোম পেজত মানে তাইৰ ভিডিও নোলায় মানে বেলেগৰ সেই চেনেলটোৰ ভিডিও ওলাই আহি আছে তো সেইটো কি কৰিব পাৰে মই সেই কাৰণে মোৰ চেনেল মানে মোৰ তাইৰ সাবস্ক্রিপশনত গৈ কেনে যদি মোৰ চেনেলটো বিচাৰি পায় মোৰটোৱে হেক হৈ যাব বুলি মই তাইৰ পৰা গৈ কেনে আনসাবস্ক্রাইব কৰি লৈছো মোক নিজকে যাতে মানে মোৰ চেনেলটো মানে বিচাৰি নাপায় তো এতিয়ালৈকে ঠিকে আছে তো পাছত আৰু নাজানো কি হয়
তো আপোনালোকে তেনেকৈ কৰিব পাৰে কোনোবাৰ যদি মানে আপোনালোকৰ হেক হয় মানে চাই দেখা পাইছে আপোনালোকৰ চিনাকি ইউটিউবাৰ হওক কোনোবা মানে ইউটিউব চেনেল আছে হেক হোৱা দেখা পালে আপোনালোকে মানে ক'ব তেওঁক আপোনাক মানে আনছাবস্ক্ৰাইব কৰি দিবৰ কাৰণে আৰু আপুনিও কমেণ্ট কৰিছে কিবা কৰিছে সেইবিলাক চব মানে ডিলিট কৰিব আৰু পাৰিলে মানে অলপ সতৰ্ক থকাটো ভাল মই সেইকাৰণে অলপ কি হৈ আছোঁ সতৰ্ক হৈ আছোঁ আপোনালোকেও থাকক এইটো ডাঙৰ সমস্যা হ'ব পাৰে কাৰণ এইখিনি হেক কৰিব পাৰিছে যেতিয়া হোম পেজটো চেনেলো হেক কৰাত বেছি টাইম নালাগিব আৰু ইমান কষ্টৰ এটা মানে কি কৰি ইমান কষ্ট কৰি কেনে আজি 1 বছৰৰ পৰা চলাই আছোঁ চেনেলটো যদি হেক হৈ যায় কিমান দুখৰ কথা শ্বৰ্টছতে তাই মানে কিমানখিনি খাটনি কৰিব লাগে এডিটিঙত আৰুতো আমি ব্লগ কৰোঁ ব্লগিঙততো কিমান কষ্ট হয় আপোনালোকেতো জানে ব্লগাৰবিলাকে আৰু যোনে চাই তেওঁলোকেও জানে তো সেইটো যাতে মানে কেতিয়াও নহয় মই আশা কৰোঁ আপোনালোকৰ চেনেলবিলাক ভালে ভালে থাকক আৰু এইটো প্ৰব্লেমটো হয়তো ইউটিউবৰ ফালৰ পৰাও হ'ব পাৰে কিবা টেকনিকেল এৰৰ বা টেকনিকেল ইছ্যু হ'ব পাৰে এইটো কিন্তু ডাঙৰ কথা নহয় কিন্তু যেতিয়ালৈকে এইটো মানে প্ৰব্লেমটো ছল্ভ নহয় তেতিয়ালৈকে আপোনালোকে মানে কি হৈ থকাটো ভাল সতৰ্ক হৈ থকাটো ভাল আৰু মই আশা কৰোঁ আপোনালোকৰ চেনেলবিলাকো যাতে ভালদৰে থাকে তো সেইটোৱে ভাবোঁ আৰু কামনা কৰোঁ মোৰো চেনেলটো যাতে ভালদৰে থাকে সেইটোৱে ভাবোঁ আৰু ভণ্টি তাই বহুত দুখত আছে এতিয়া দুখ কৰি আছে বেচেৰা দিনৰ পৰাই মানে ভাতেই খাব পৰা নাই ভালদৰে মানে ভাত খাব পৰা নাই ইমান দিনৰ পৰা চেনেলটো গ্ৰ' হৈ আছে তাইৰ আপোনালোকে চেনেলটো চাব পাৰে মই ডেছক্ৰিপশ্যনত দি দিম তাইৰ চেনেলটো যদি কোনোবাই মানে এনিমেশ্যন কিবা শ্বৰ্টছবিলাক ভাল পায় কোনোবা থাকে তেনেকৈ যেনেকৈ ময়ো ভাল পাওঁ এনিমেশ্যন শ্বৰ্টছবিলাক চাই কেনে এনিমেশ্যন কিবাবিলাক চাই ময়ো ভাল পাওঁ ডিজনীত এতিয়াও মই ডিজনী কিবা চাওঁ মিছা নকওঁ এতিয়াও ডিজনী মুভিজ এনিমেশ্যন মুভিবিলাক মই এতিয়াও চাওঁ মানে তো এতিয়াও ভাল লাগে তো তাইৰ মানে সৰু সৰু শ্বৰ্টছবিলাক বনায় 30 ছেকেণ্ডৰ 1 মিনিটৰ বা 1 মিনিট নহয় 30 ছেকেণ্ড কিবা এনেকুৱা তো আপোনালোকে চাব পাৰে ধুনীয়া এডিটিং কৰে ধুনীয়া কৰি বনাই আছিল গ্ৰ' হৈ আছিল চেনেলটো বহুত ভিউজ আহে তো ইমান ভাল এটা চেনেল মানে যদি হেক হৈ যায় কিমান বেয়া লাগিব এইটোৱে তো বন্ধু বান্ধৱীসকল চেষ্টা কৰিছোঁ আপোনালোকৰ ওচৰত অলপমান এই বিশেষ এটা ইনফৰমেশ্যন মানে আপোনালোকক দিবৰ কাৰণে আপোনালোকক জনাবৰ কাৰণে কাৰণ এইটো মানে এটা খুব ইম্পৰ্টেণ্ট হয় যিবিলাকে মানে আপোনাৰ আজিকালি মেক্সিমাম মানুহে মানে ইউটিউব কৰি আছে তো ইউটিউব চেনেল সকলোৰে আছে আজিকালি আপোনালোকে সাৱধান থাকক সতৰ্ক থাকক তাৰ কাৰণে মই আপোনালোকক আগতীয়াকৈ কথাটো জনাব বিচাৰিছোঁ হয়তো এতিয়ালৈকে মানে এইটো প্ৰব্লেমৰ কোনো সলিউশ্যন এতিয়া ওলোৱা নাই কিন্তু নিশ্চয় ওলাব মানে চব প্ৰব্লেমৰ সমাধান থাকে মানে প্ৰব্লেম থাকিলেতো সমাধান থাকিবই তাৰ সলিউশ্যন যদি যেতিয়া ওলাই মই আৰু এটা ভিডিঅ' বনাব আপোনালোকক চেষ্টা কৰিম আপোনালোকক দেখাবৰ কাৰণে এটা ভিডিঅ' বনাই মই বহুত দিন ধৰি ভিডিঅ' দিব পৰা নাই ভিডিঅ' বনোৱা নাই তো নাভাবিব মই হেৰুৱাই যোৱা বুলি মানে বা হাৰ মানি যোৱা বুলি নাই যোৱা আৰু ভাল ভাল ভিডিঅ' আপোনালোকৰ ওচৰত আহি আছে আপোনালোকে এনেকৈ মৰম ভাল পোৱা দি যাব আৰু যদি চেনেলটোত কোনোবা নতুন আজি প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু এনেকৈ ছাপোৰ্ট কৰি যাব তাৰে আশা কৰিছোঁ টিল দেন বাই বাই এণ্ড টেক কেয়াৰ